বিশ্বকাপৰ যোগ্যতা নিৰ্ণায়কৰ বাবে গুৱাহাটীত উপস্থিত হয় ভাৰতীয় ফুটবল দল। সুনীল ছেত্ৰীৰ নেতৃত্বত ভাৰতীয় জাতীয় ফুটবল দলটি উপস্থিত হয় বৰঝাৰ বিমানবন্দৰত। বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হয় ভাৰতীয় ফুটবল দলটো। ফিফা বিশ্বকাপ আৰু AFC এছিয়া কাপ খেলিবলৈ যোগ্যতা নিৰ্ণায়ক এখন গুৰুত্বপূৰ্ণ খেল অহা 26 মাৰ্চত গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। খেলখনত ভাৰতে আফগানিস্তানৰ সৈতে মুখামুখি হ'ব। ফিফা ৰেংকিঙত ভাৰত আগবাঢ়ি আছে যদিও ছৌদি আৰৱত অনুষ্ঠিত হৈ যোৱা ভাৰত আফগানিস্তানৰ শেহতীয়া খেলখন অমীমাংসিত হৈ ৰোৱাত গুৱাহাটীত অনুষ্ঠিত হ'ব লগা খেলখন অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে। বৰঝাৰ বিমানবন্দৰত ভাৰতীয় দলটো উপস্থিত হোৱাৰ লগে লগেই খেলুৱৈসকলক অসম ফুটবল সন্থাই উষ্ম আদৰণি জনায়। দেওবাৰৰ পৰা অনুশীলন কৰিব দলটোৱে। দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিশ্বকাপৰ যোগ্যতা নিৰ্ণায়কৰ বাবে গুৱাহাটীত উপস্থিত হয় ভাৰতীয় ফুটবল দল। সুনীল ছেত্ৰীৰ নেতৃত্বত ভাৰতীয় জাতীয় ফুটবল দলটি উপস্থিত হয় বৰঝাৰ বিমানবন্দৰত। বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হয় ভাৰতীয় ফুটবল দলটো। ফিফা বিশ্বকাপ আৰু AFC এছিয়া কাপ খেলিবলৈ যোগ্যতা নিৰ্ণায়ক এখন গুৰুত্বপূৰ্ণ খেল অহা 26 মাৰ্চত গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। খেলখনত ভাৰতে আফগানিস্তানৰ সৈতে মুখামুখি হ'ব। ফিফা ৰেংকিঙত ভাৰত আগবাঢ়ি আছে যদিও ছৌদি আৰৱত অনুষ্ঠিত হৈ যোৱা ভাৰত আফগানিস্তানৰ শেহতীয়া খেলখন অমীমাংসিত হৈ ৰোৱাত গুৱাহাটীত অনুষ্ঠিত হ'ব লগা খেলখন অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে। বৰঝাৰ বিমানবন্দৰত ভাৰতীয় দলটো উপস্থিত হোৱাৰ লগে লগেই খেলুৱৈসকলক অসম ফুটবল সন্থাই উষ্ম আদৰণি জনায়। দেওবাৰৰ পৰা অনুশীলন কৰিব দলটোৱে। দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণায়কৰ বাবে গুৱাহাটীত উপস্থিত হয় ভাৰতীয় ফুটবল দল। সুনীল ছেত্ৰীৰ নেতৃত্বত ভাৰতীয় জাতীয় ফুটবল দলটি উপস্থিত হয় বৰঝাৰ বিমানবন্দৰত। বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হয় ভাৰতীয় ফুটবল দলটো। ফিফা বিশ্বকাপ আৰু AFC এছিয়া কাপ খেলিবলৈ যোগ্যতা নিৰ্ণায়ক এখন গুৰুত্বপূৰ্ণ খেল অহা 26 মাৰ্চত গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। খেলখনত ভাৰতে আফগানিস্তানৰ সৈতে মুখামুখি হ'ব। ফিফা ৰেংকিঙত ভাৰত আগবাঢ়ি আছে যদিও ছৌদি আৰৱত অনুষ্ঠিত হৈ যোৱা ভাৰত আফগানিস্তানৰ শেহতীয়া খেলখন অমীমাংসিত হৈ ৰোৱাত গুৱাহাটীত অনুষ্ঠিত হ'ব লগা খেলখন অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে। বৰঝাৰ বিমানবন্দৰত ভাৰতীয় দলটো উপস্থিত হোৱাৰ লগে লগেই খেলুৱৈসকলক অসম ফুটবল সন্থাই উষ্ম আদৰণি জনায়। দেওবাৰৰ পৰা অনুশীলন কৰিব দলটোৱে। দক্ষিণ কামৰূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ফিফা বিশ্বকাপৰ যোগ্যতা নিৰ্ণায়কৰ বাবে গুৱাহাটীত উপস্থিত হয় ভাৰতীয় ফুটবল দল। সুনীল ছেত্ৰীৰ নেতৃত্বত ভাৰতীয় জাতীয় ফুটবল দলটি উপস্থিত হয় বৰঝাৰ বিমানবন্দৰত। বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হয় ভাৰতীয় ফুটবল দলটো। ফিফা বিশ্বকাপ আৰু AFC এছিয়া কাপ খেলিবলৈ যোগ্যতা নিৰ্ণায়ক এখন গুৰুত্বপূৰ্ণ খেল অহা 26 মাৰ্চত গুৱাহাটীৰ সৰু সজাই ষ্টেডিয়ামত অনুষ্ঠিত হ'ব। খেলখনত ভাৰতে আফগানিস্তানৰ সৈতে মুখামুখি হ'ব। ফিফা ৰেংকিঙত ভাৰত আগবাঢ়ি আছে যদিও ছৌদি আৰৱত অনুষ্ঠিত হৈ যোৱা ভাৰত আফগানিস্তানৰ শেহতীয়া খেলখন অমীমাংসিত হৈ ৰোৱাত গুৱাহাটীত অনুষ্ঠিত হ'ব লগা খেলখন অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে। বৰঝাৰ বিমানবন্দৰত ভাৰতীয় দলটো উপস্থিত হোৱাৰ লগে লগেই খেলুৱৈসকলক অসম ফুটবল সন্থাই উষ্ম আদৰণি জনায়। দেওবাৰৰ পৰা অনুশীলন কৰিব দলটোৱে।
দক্ষিণ কামরূপৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।